A very good evening, viewers, and welcome to today's news from the studio of News Now Jorhat. This is Rupal Latta. Now, moving on to the headlines and stories in detail. Three organizations of Jorhat has expressed their humble tribute to the martyr of 6 youth of Assam police who has lost their lives for the dispute of their motherland at the Assam-Mizoram border. Now, let's have a look onto the report. Youth Conscious and EACSU of Jorhat has expressed their humble tribute to the 6 youth of Assam police who has lost their lives for the dispute of their motherland with Mizoram. On the other hand, the members of Pragatikami Youth Sangh Club of Royal Road Jorhat has also expressed their humble tribute to the 6th martyr by lighting candle. In both the programs, along with Advocate Sudipta Goswami of Jorhat, many other eminent members and members of Pragatikami Club were present. 26 তাৰিখত যি ঘটনা ঘটিলে আমাৰ অসমৰ জৱানক যেনেকৈ মাৰিলে আজি মিজোৰামৰ জৱান সবচে ডাঙৰ কথা হ'ল যে আজি ভাৰতবৰ্ষৰ এটা অংগ আমাৰ মিজোৰাম নৰ্থ ইষ্টৰ এটা অংগ কিন্তু আজি আমাৰ দেশৰ জৱানক আৰু এটা মানে ষ্টেটৰ জৱান মাৰি আছে এটো আমাৰ লাজৰ কথা হৈছে কেলে ভাৰতবৰ্ষত আজি জনগণ মন অধি নাই হেক জয় হয়ে ভাৰত ভাগ্য বিধাতা আমি ভাৰতবৰ্ষৰ প্ৰত্যেকটা মানুহ স্লোগান গাওঁ আমাৰ হেতু স্কুলত সৰু বাচ্চাকে শিকোৱা হয় কিন্তু মিজোৰামৰ চিফ মিনিষ্টাৰক আজি মই তীব্ৰ ভাষাত নিন্দা কৰিছোঁ যে আপোনালোকে আমাৰ দেশৰ জৱানক মাৰিছে আপোনালোকে কৰিছে কি আপুনিও তো আমাৰ দেশৰ এটা অংগ আপোনাৰ দেশৰ জৱানটো আমাৰ জৱান হয় আমাৰ অসমৰ জৱানটো আপোনাৰ জৱান হয় তো আমি সকলোৱে মিলি আমি এই দেশখনটো চলাব লাগে কিন্তু আজি এটা কথা আমি যোৰহাটৰ সচেতন আৰু আমাৰ ছুইটা ছাত্ৰ সন্থাৰ সহযোগিতাত আজি আমি শ্ৰদ্ধাঞ্জলি পাতিছোঁ যিসকলে আজি আমাৰ পৰা আঁতৰি গ'ল তাৰ কাৰণে আমি দুখ প্ৰকাশ জনাইছোঁ যোৱা 26 জুলাই তাৰিখে অসম মিজোৰাম সীমান্তৰ লাইলাপুৰ অঞ্চলত আমাৰ মিজো আৰক্ষী আৰু দুষ্কৃতিকাৰীয়ে আমাৰ শান্তিপূৰ্ণভাৱে এক সীমা মীমাংসা কৰিবলৈ যোৱা হাইলাকান্দি প্ৰশাসনৰ আৰু আৰক্ষীক তেওঁলোকে অপৰিচিতভাৱে গুলীবৰ্ষণ কৰে আৰু তাত 4জন আৰক্ষী জোৱান হিতাতে মৃত্যু হয় আৰু এজন অসামৰিক লোকৰ মৃত্যু হয় আৰু বহু লোকৰে আঘাতপ্ৰাপ্ত হয় আনকি আৰক্ষী অধীক্ষক যিজন আছিল তেওঁৰ ভৰিত আঘাতপ্ৰাপ্ত হ'ল এই দুখজনক ঘটনা অতি দুৰ্ভাগ্যজনক এনেকুৱা যাতে আৰু কেতিয়াও নহয় আমাৰ এনে সীমা বিবাদ অকল মিজোৰাম অসমৰ লগতে নহয় নাগালেণ্ড মেঘালয় অৰুণাচল ইত্যাদিৰ লগতো আমাৰ আছে এইখিনি আগত সীমা ঠিক নোহোৱাৰ কাৰণে হৈ আছে আৰু আমাৰ অনুৰোধ কেন্দ্ৰীয় চৰকাৰক তেওঁলোকে যদি এই সীমা বিবাদৰ যিটো সমস্যাৰ অনতিপলমে সমাধান কৰে আৰু এনেধৰণে নিৰীহ লোকৰ যাতে মৃত্যু নহয় আৰু আজি আমি প্ৰগতিকামী যুৱ সংঘৰ এই মৃতসকলৰ কাৰণে এক শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আমাৰ এই সংঘৰ সন্মুখত পাতিছোঁ আৰু ইয়াত আপোনাক সকলো গোট খোৱাৰ কাৰণে আপোনাক অশেষ ধন্যবাদ জনাই কামনা কৰিছোঁ আৰু তেখেতসকলৰ পৰিয়ালবৰ্গলৈ শ্ৰদ্ধাঞ্জলি জনাইছোঁ প্ৰাণ আহুতি দিয়া যিসকল আৰক্ষী লোক আৰু চিভিলিয়ান নিহত হৈছে তেওঁলোকৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ যোৰহাটত আজি বিভিন্ন ঠাইত বন্তি প্ৰজ্বলন কৰি তেওঁলোকৰ আত্মাৰ সদ্গতি কামনা কৰাৰ লগতে শোক সন্তপ্ত পৰিয়ালবৰ্গক আমি সমবেদনা জ্ঞাপন কৰিছোঁ এই দুখৰ মুহূৰ্তত আমি জনাব বিচাৰি ৰাজনীতিৰ সময় নহয় আমি অসমবাসী ঐক্যবদ্ধ হৈ থাকিব লাগিব ইয়াক ক্ষোভৰ বহিঃপ্ৰকাশৰ সময় যদিও আমি আমাৰ সংযম ৰক্ষা কৰি আমি আচলতে সকলো ঐক্যবদ্ধ হৈ আছোঁ এই কথাটো আমি তেনে আমি বাৰ্তা সকলোকে আমি দিব লাগিব আৰু যিসকল বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে সেই আৰক্ষীসকলৰ আমি আশু-আৰোগ্য কামনা কৰিছোঁ খুব পৰিতাপৰ কথা এনেধৰণৰ ঘটনা যাতে পুনৰ অসমৰ ভূমিত সংঘটিত নহওক অসমৰ সীমাক লৈ কেইবাখনো চুবুৰীয়া ৰাজ্যৰ লগত আমাৰ নাগালেণ্ডৰ লগত নিৰৱচ্ছিন্ন সংঘৰ্ষ হৈ আছে বহু লোকে তাত ইতিমধ্যে প্ৰাণ আহুতি দিছে ঠিক সেইদৰে মিজোৰাম মেঘালয়ত অনুৰূপ পৰিস্থিতি অৰুণাচলৰ লগতো এই সকলোখিনি ৰাজ্য অসমৰ বুকুৰ পৰাই সৃষ্টি হোৱা কালত আৰু বৰ অসমৰ তেওঁলোক অংগ আছিলে
এতিয়া তেওঁলোকে যিহেতু আমাৰ প্ৰতি মনোভাৱ সলনি কৰিছে, কেন্দ্ৰীয় চৰকাৰেও আচলতে সীমাটো নিৰ্ধাৰণ কৰি দিয়াটো অতি প্ৰয়োজনীয়, কিয়নো এই সীমা বিবাদৰ কাৰণে বহু ক্ষতি হৈছে, উন্নয়ন স্থবিৰ হৈ পৰিছে সীমান্ত অঞ্চলত। আৰু এই দীৰ্ঘদীয়া সমস্যা হৈ থকাটো, স্থিতাৱস্থা বাহাল থকাটো আমি নিবিচাৰোঁ। যিদৰে নাগালেণ্ডৰ দিছৰভেলীত ঘটনা সংঘটিত হৈছে, নাগালেণ্ডৰ গোচৰটো অসম চৰকাৰেতো উচ্চতম ন্যায়ালয়তো আজিৰ পৰা বহু বছৰ আগতে 1988 চনতে তাত উত্থাপন কৰিছিলে, কিন্তু সেইবোৰ আজিলৈকে কেন্দ্ৰীয় চৰকাৰৰ একমাত্ৰ হেমাহিৰ কাৰণে আজিলৈকে হৈ উঠা নাই। আমি বিচাৰোঁ কেন্দ্ৰীয় চৰকাৰে তৎকালীনভাৱে ব্যৱস্থা ল'ব লাগে। এনেধৰণে A report by Anupam Bora from Jorhat News Now 24/7. Historical religious place Thekiakhwa Namghar of Assam was established in the year 1528. A spiritual thought has been delivered by the committee members for organizing Nam Prasang in the coming month Bhadar of the Assamese calendar. A spiritual thought has been delivered by the committee members of Thekiakhwa Namghar for organizing Nam Prasang in the coming Assamese Bhadar month at historical Thekiakhwa Namghar, established in the year 1528 by Saint Reformer Madhav. The committee members of Thekiakhwa Namghar has started to clean their premises and have decorated it very beautifully. They are also hoping for all the people to visit there. আমি সকলো অসমবাসী ভাৰতবাসীক আমি কৰোণা মহামাৰী সংক্ৰমণৰ পৰা ৰক্ষা পাবৰ বাবে মানে ঢেকীয়াখোৱা বৰনামঘৰৰ অক্ষয় বন্তিত হোৱাৰ আশীৰ্বাদ প্ৰদান কৰা হ'ল। আমাৰ এই মহাপুৰুষজনাই প্ৰতিষ্ঠা কৰা ঢেকীয়াখোৱা বৰনামঘৰৰ পবিত্ৰ ভাদ মাহত 4 প্ৰসঙীয়া পালনাম মহোৎসৱ হয়। এই জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে হয়। সেয়েহে আমাৰ বৰ্তমান কোভিড চলি আছে, প্ৰশাসনৰ যি কোভিড প্ৰট'কল মানি আমি কাম কৰি আছোঁ। আশা ৰাখিছোঁ আমি এই পালনাম ভাগি অনুষ্ঠিতকৈ হ'লেও আমি অনুষ্ঠিত কৰিব লাগিব। সেয়েহে আমাৰ নামঘৰৰ চৌহদ, নামঘৰৰ সংলগ্ন ঘৰসমূহ আমি যেতিয়া ৰাইজ আহি ইয়াত পৰিষ্কাৰ পৰিচ্ছন্নতা দেখে বা সেৱাভাগ কৰিবলৈ আহোঁতে পবিত্ৰতা অনুভৱ কৰে, তাৰ প্ৰতি লক্ষ্য ৰাখি আমি কামখিনি কৰি থকা হৈছে। A report by Ashim Kumar Bora from Jorhat News Now 24/7. A miserly environment has been seen at one of a fully populated area of Jorhat named as Rajabari Mission Compound. Now let's have a look on to the report. This has been notable that a complaint has been raised against the local people who lived in the civilized society of Rajabari Mission Compound, who has created a miserly environment by throwing their unwanted garbages to their nearby places. For this illiterate activity of some people of this area, the local people of Rajabari Mission Compound of Jorhat has submitted an FIR to the District Commissioner and Jorhat Police Station. Some people who are being aware of this illiterate activity has given condemn against some civilized people who lived in this well-educated society for their illiterate behavior. And they also requested these people to stop polluting their nearby environment. ক'বলৈতো মোৰ লাজেই লাগিছে, কাৰণ আমিতো মানুহ হয়। মানুহে এনেকুৱা পৰিৱেশ কৰি পেলাইছে আজি যে এইখন আমাৰ ঘৰ, আমি থকা জেগা, আমাৰ গাঁও, আমি থকা জেগাত এনেকুৱা এটা পৰিৱেশ হৈ গৈছে য'ত নেকি আজি আপুনি এইটো মই ক'ভিডৰ কাৰণে পিন্ধি থকা নাই, এইটো মই গেলা গোন্ধৰ কাৰণে পিন্ধি আছোঁ। মই ইমান মানুহক আমি সকলোৱে চবকে ৰিকুৱেষ্ট কৰোঁ, দাদা ইয়াত জাবৰ নেপেলাব, ইয়াত মানুহ থাকে, যি জাবৰ আছে আপোনালোকে ঘৰত জ্বলাই দিয়ক বা আপোনালোকে ব্যৱস্থা এটা কৰি লওক। মানুহে নুশুনে, আমাক ইনফেক্ট দম দি পিনি গালি পাৰি তেওঁবিলাকে ইয়াত জাবৰ পেলাবই। আপোনালোকে নিজে দেখিব যে কি নাই ইয়াত, লেতেৰা ডাইপাৰ, লেতেৰা বেডশ্বীট, ক'ভিডৰ পেচেণ্টৰ দৰৱৰ, কাপোৰৰ চব চিন পাব আপোনালোকে ইয়াত। ইনফেক্ট জীৱ জন্তু, হাড়, এই মুৰ্গী কাটিলে মুৰ্গী, পাখি পৰ্যন্ত, আৰু হাড় মানে আপোনালোকে যি ধৰণৰ হাড় বিচাৰে চব হাড় ইয়াত। কোনটো অঞ্চলৰ মানুহে ইয়াত জাবৰ পেলাই বুলি আপুনি ভাবে? ওচৰ চুবুৰীয়া আমাৰ ওচৰ চুবুৰীয়া, এইফালে ওচৰ চুবুৰীয়া মানুহ আছে আৰু আপোনালোকে অলপ আঁতৰৰ পৰা কাৰণ ওচৰ চুবুৰীয়া মানুহে যেতিয়া পেলায়, আঁতৰৰ মানুহে আৰু সাহস কৰে পেলাবলৈহি। আমি কথা পাতিছিলোঁ, আমি
আজিও আমি উপায়ুক্তৰ কাৰ্যালয়লৈ গৈছিলোঁ আমি DCP কবিতা কাকতি বাইদেউৰ লগতো কথাখিনি পাতি আছোঁ আৰু ইনফেক্ট আমি গাঁওবুঢ়াকো জনাইছোঁ পঞ্চায়তৰ সভাপতিকো জনাইছোঁ জনাই পেলাই আমি গাঁৱৰ সকলোৱে ৰাইজে মিলি ইয়াৰ ওপৰত এখন FIR আমি মানে ৰাজহুৱা FIR এখন দিম যাতে এই জেগাখনত নেক্সট টাইম আৰু কোনোবা যাতে যাব নিবিলক কাৰণ আজি কেইদিনমান আগত পানী হৈ গৈছে ইয়াত গোটেই গাঁও পানীত ডুবি আছে কিন্তু আমি গোটেই গাঁৱৰ ল'ৰাখিনি আহি পেলাই যেতিয়া ইয়াত জাবৰখিনি আঁতৰাইছোঁ তেতিয়া আপোনাৰ ড্ৰেইনটো ক্লিয়াৰ হৈছে আৰু গোটেই গাঁৱৰ পানীখিনি টানি ওলাই গৈছে গতিকে এই জাবৰখিনিৰ পৰা আমি বিভিন্ন ৰকমৰ বেমাৰেই হওক পানীয়ে হওক সকলো বস্তু আমি ইয়াত ফেচ কৰিবলগীয়া হৈ আছে ইয়াত আৰু কোনোবা মানুহ ৰাতিপুৱা কামলৈ যাওঁতে আপুনি নিজে ৰাস্তাৰ পৰিৱেশ দেখিছে ইয়াৰ পৰা পানী হ'লে গোটেই জাবৰখিনি আহি ৰাস্তাৰ মাজত পাই যায়হি এতিয়া আমি সকলোৱে যথেষ্টখিনি ক'লোঁ সকলোকে ভালভাৱেও ক'লোঁ যে আপোনালোকে জাবৰ নেপেলাব নিজৰ ঘৰৰ পৰিৱেশটো বেয়া হয় কিন্তু সেই বস্তুটো এতিয়া নুবুজাৰ কাৰণে আমি আজি সকলো গাঁৱৰ ৰাইজ বিশেষকৈ ডেকা চাম দেই আমি সকলো ওলাই আহিছোঁ যাতে ইয়াৰ ওপৰত কিবা এটা ষ্টেপ লৈ পেলাই এই বস্তুটো ইয়াত আমি বন্ধ কৰিব পাৰোঁ A report by Anupam Bora from Jorhat News Now 24/7. Due to the ongoing lockdown, the suspended inter-district movement, many small businessmen are facing a very terrible and critical circumstance. As a result of ongoing lockdown and suspension of inter-district movement, many small businessmen are facing a very critical and hard circumstance for the survival of their lives now. On the other hand, like other places, even in Majuli, due to the continuous suspension of inter-district movement, people are not finding any way for their survival. They are facing a very terrible financial crisis where they are unable to feed their family too. They are facing a lack of poverty and unemployment when now it has become a very difficult for them to survive. As these people are not finding any way to get protected to save their lives, they are requesting and asking the government of Assam to kindly provide them with good supply of employment to get protected from their starvation. They said that if the government won't take any proper and deep decision for these people, there will be a scary increasing number of unemployment in Assam. মই এই ক্ষেত্ৰত মই ক'ম যে অফলামুখ ঘাটত বিভিন্ন ধৰণৰ মানে ব্যৱসায় চলি আছিল আৰু সেই ব্যৱসায় চলি আমাৰ পাৰা পৰিয়ালবিলাক তাৰ পৰাই চলি আছিলে গতিকে এতিয়া COVID-19 পৰিস্থিতিত পৰি আমাৰ যিটো জিলাৰ মানে যিখিনি মানে যাতায়াত সেই যাতায়াতখিনি বন্ধ হৈ যোৱাৰ কাৰণে আমাৰ পৰিয়ালসমূহ একেবাৰে মানে হাঁহে পানী নচৰা নিচিনা হৈ পৰিলে গতিকে আমি চৰকাৰৰ তৰফৰ পৰা এই দোকানী সন্থাৰ হৈ আমি কৈছোঁ যে চৰকাৰৰ তৰফৰ পৰা আমাক অন্ততঃ সাহায্য প্ৰদান কৰিলে আমি নিশ্চয় এই পৰিয়ালসমূহ আমি উপকৃত হ'ম A report by Deputy Bora from Majuli News Now 24/7. In the Brahmaputra region of Shri Shatika Sadar Gaon of Dergaon constituency, an environment of celebration can be seen at the vaccine center which has been established there. The health workers were being praised with prosperity by the village people. In between this ongoing pandemic, an extraordinary act can be seen at one of the village of the Golaghat district. The celebration is done for the donation of COVID vaccine to the people. The center has been inaugurated by praising prosperity to every person who are associated with the critical COVID pandemic. With the aim of donating 400 vaccines to the people, there is an environment of excitement among the people of this place. The members of the health department felt blessed by the overwhelming gratitude of the people towards them. During this time, where many doctors lost their lives while fighting with the COVID patient, at the same time they were honored with great prosperity by the other people. ভ্যাকসিন দিয়া হ'ল মানে আমাৰ বানবিষ্ট অঞ্চল হিচাপে পুৰুষমুখী আত্মসহায়ক গোটৰ সৌজন্যত আজি এই ভ্যাকসিন প্ৰদান কৰা হ'ল আজি ইয়াতে আমাৰ দূৰত ল'ব নোৱাৰা মানুহখিনিও আহি ইয়াতে লোৱাৰ সুবিধা এটা হ'ল তাৰ কাৰণে আমি এই গাঁৱৰ পৰা সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ ইয়াতে পুৰুষমুখী আত্মসহায়ক গোটৰ সদস্য আটাইলৈ সহস্ত প্ৰণিপাত জনাইছোঁ তেওঁলোকে ৰাইজৰ সুবিধাৰ্থে এইকণ সহায় কৰাৰ বাবে লগতে ডক্টৰসকলকো আমি কৃতজ্ঞতা যাচিছোঁ তেওঁলোকে আজি যি ধৰণে আমাক ভেকচিন দি আমাক উপকৃত কৰিলে তাৰ কাৰণে তেওঁলোকক অন্তৰৰ পৰা নথৈ আনন্দিত হৈছোঁ ধন্যবাদ দিছোঁ আৰু সকলোকে আহ্বান জনাইছোঁ ভেকচিন লওক সুৰক্ষিত থাকক
A report by Anamika Hazarika from Dergaon News Now 24/7. Now moving on to the last news of today, a wonderful contribution has been forwarded by Hilika Tea State from Mariani by donating many medical equipments to JMCH Jorhat. Now let's have a look on to the report. Welfare scheme from Mariani Tea State has donated many medical equipments to JMCH Jorhat. General Manager Kartik Narayan Singh has donated an ECG machine, one syringe sterilizer. Moreover, on top of these, he has also provided many other medical equipments to the hospital. General Manager Kartik Narayan has handed over all the medical equipments to the Principal and Superintendent of JMCH. The program has been attended by Partha Pratim Sharma, Secretary of Indian Tea Board and Assam Branch 2nd Division, Anuj Bhuya, Secretary of Assam Tea Planters Association, Manisha Sharma, Secretary of Northeast Tea Association, Jagatjiban Datta, Assistant Labour Commission, Samiran Gogoi, Secretary of Assam Sah Karmachari Sangh Mariani, Ashish Dubey, Trade Manager of Hilika Tea State, Vijay Kumar Singh, Manager of Hilika Tea State, and Abhijit Bora, Welfare Officer of Hilika Tea State. We are very proud of our medical college principal and the superintendents. And during the corona times, whole world in the panics. Everybody, I appeal to our staff members and executives to do something the betterment of our peoples. One day, myself or my welfare officer, Mr. Bhora, went to the medical college, just see the position of the patients. So people are very चिंतित कोई ऐसे कि होबो न होबो Titi, I have talked to our principal, the head office, I want to do something about the peoples. Then we have write a letter to the Mariani hospitals, PH hospitals, in Titagar SDO hospitals, and the medical college superintendents. If you want to contribute some things, please, you people tell me. So they will very happy. They will so much happy that first time Hilika Tea Estate come forward. They were written to letter us कि हमें ये सामान देना चाहिए. Then we provide Mariani and tea towers. Very recently we have handed over the medical equipment to the JMC in front of the principals and the superintendent along with Neta secretaries Mrs. Sharma, AVIT Secretary Dr. Partho, and ATPA, Mr. Bhuya, and our newly ALC joined here, Mr. Datta. And very fortunate, we will invite Honorable Rajya Sabha Kamakhya Tasha and ex-MLA Rupjyoti Kurmi and Dr. Apurva Sharma, our medical inspectors. They call us, Vishim Sahab, we are pre-occupy other place, so you are doing well. Go ahead, हम लोगों का आशीर्वाद आप लोगों के साथ है. Then we go and hand over to the medical equipments. আপোনাক লগ পালোঁ, আপোনাৰ মাধ্যমত আমি কি কৰি আছোঁ সেইটো কথা ক'ব নালাগে, কিন্তু এটা কথা আছে, যদি আমি কিবা কৰি আছোঁ সেইটো কথা যদি বেলেগে নাজানে তেতিয়া বেলেগে কেনেকৈ জানিব কি সেইটো কাম কৰিব লাগে.
যিটো কাম কৰিব লাগে সেইটো আপুনি প্ৰচাৰিত কৰিবৰ কাৰণে আমাক এটা মাধ্যম চুনি আছে এইটোৰ কাৰণে আমি সৌভাগ্যশালী আৰু আপোনাক বহুত বহুত ধন্যবাদ পুনৰ আপোনালোকক ধন্যবাদ জনালোঁ আকৌ আমি নিশ্চয় লগ হ'ম আমাৰ বহুতো জনকল্যাণমূলক আঁচনি এনেকৈ হৈ থাকে এয়া আপোনালোকৰ সামাজিক মাধ্যমৰ যোগেদি দৃষ্টিগোচৰ কৰিব বিচাৰিছে এয়া খুব ভাল কথা আৰু আগলৈও আমি এনে কিছুমান পদক্ষেপ আমাৰ আছে অনাগত দিনবোৰত সেইবোৰো আপোনালোকে আগুৱাই লৈ যাব বা ৰাইজৰ মাজত প্ৰচাৰ কৰিব বুলি আমি আশা ৰাখিলোঁ পুনৰ লগ পাম পুনৰ আপোনালোকক ধন্যবাদ জনালোঁ A report by Utpal Das in association with Maina Datta, News Now 24/7 Jorhat. Well, viewers, before end of today's news, let's have a look on to the weather report, which is 36 degrees Celsius high and 26 degrees Celsius low. And the weather is expected to be partly cloudy with thunderstorm. That's all for today's news. Thank you. মেছাজ অসমী এণ্টাৰপ্ৰাইজ যোৰহাট চহৰৰ এখন বিশ্বাসযোগ্য তিতাবৰ চাউলৰ ব্যৱসায়িক প্ৰতিষ্ঠান আমাৰ প্ৰতিষ্ঠানত পাব তিতাবৰৰ মচুৰি চাউল অৰ্গেনিক জহা চাউল উখোৱা চাউল ব্লেক ৰাইচ আমাৰ প্ৰতিষ্ঠানত 5 কেজি 10 কেজি আৰু 25 কেজিৰ পেকেট পাব উচিত মূল্যত আমাৰ ঠিকনা নৱালী বলিয়াগোহাঁই পুখুৰী ষ্টেট বেংকৰ ওচৰত আমাৰ যোগাযোগ নম্বৰটো হৈছে 9806123234 অথবা 8822039841